উচ্ছেদৰ পাছত উচ্ছেদ। কোকৰাঝাৰৰ পৰা বুঢ়া চাপৰিলৈ, বৰপেটাৰ পৰা পতত্ৰৱালৈ, গুৱাহাটীৰ পৰা গৰুখুটিলৈ, হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ধাৰাবাহিক উচ্ছেদ। গোপীনাথ বৰদলৈ হ'ব বিচাৰিছে নেকি হিমন্ত বিশ্ব শৰ্মা? ডক্টৰ হিমন্ত বিশ্ব শৰ্মা শাসনলৈ অহাৰ পাছৰে পৰাই চলিছে ধাৰাবাহিক উচ্ছেদ অভিযান। দৰং, বৰপেটা, শোণিতপুৰ, তিনিচুকীয়া, কামৰূপ, কৰিমগঞ্জ, ধুবুৰী সকলোতে চলিছে কেৱল উচ্ছেদ। উচ্ছেদৰ পাছত কিমান ভূমি মুকলি হ'ল, মুকলি হোৱা ভূমি এতিয়া কি কামত ব্যৱহাৰ হৈছে তাৰ কোনো খতিয়ান নাই চৰকাৰৰ। কিন্তু ধাৰাবাহিকভাৱে চলিছে কেৱল উচ্ছেদ অভিযান। হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ এই তৎপৰতা দেখাৰ পাছত প্ৰশ্ন উঠিছে, গোপীনাথ বৰদলৈ হ'ব বিচাৰিছে নেকি হিমন্ত বিশ্ব শৰ্মা? এই প্ৰশ্নৰ উত্তৰ পাবলৈ মেলি ল'ব লাগিব অসমৰ ইতিহাসৰ কিছু পুৰণি পৃষ্ঠা। ব্ৰিটিছে চাহ মৰাপাত খেতিৰ বাবে আনিছিল প্ৰব্ৰজনকাৰী, তাৰ পাছৰে পৰা প্ৰব্ৰজনক কেন্দ্ৰ কৰি আৱৰ্তন কৰিবলৈ লৈছিল অসমৰ ৰাজনীতি। 1915 চনত প্ৰথমবাৰ প্ৰকাশ পায় ভূমি বন্দোবস্তি বিধি। এই বিধিৰ অধীনত ভূমি ব্যৱহাৰকাৰীক প্ৰথমতে বাৰ্ষিক পত্ৰা প্ৰদান আৰু পৰৱৰ্তী সময়ত স্থায়ী পত্ৰা দিয়াৰ নিয়ম প্ৰৱৰ্তন কৰা হ'ল। তাৰ পাছতে আৰম্ভ হ'ল অসমৰ ৰাইজৰ প্ৰতিবাদ। 1920ৰ 17 মাৰ্চত কাৰ্জন হলত অনুষ্ঠিত হ'ল প্ৰতিবাদী সভা। তৰুণৰাম ফুকন সভাপতিত্বত অনুষ্ঠিত বৈঠকত গোপীনাথ বৰদলৈ, মহম্মদ তয়বুল্লাৰ প্ৰস্তাৱ, বিদেশী পুঁজিপতি অনুপ্ৰৱেশকাৰীক মাতি দিয়া বন্ধ কৰক। সেয়াই অসমীয়া মানুহৰ প্ৰথম আনুষ্ঠানিক প্ৰতিবাদ। অসন্তুষ্ট জনতাক আশ্বস্ত কৰিবলৈ ব্ৰিটিছ চৰকাৰে বলবৎ কৰিলে লাইন প্ৰথা। কিন্তু ৰাজনীতি অব্যাহত থাকিল এহাতে পৌমুৱাক ভূমিৰ অধিকাৰ দিয়াৰ পক্ষত মুছলিম লীগৰ ৰাজনীতি, আনহাতে পৌমুৱাক সংস্থাপনৰ বিৰোধিতাৰে কংগ্ৰেছৰ ৰাজনীতি। 1937 চন ব্ৰিটিছ শাসিত ভাৰতৰ প্ৰথম প্ৰাদেশিক নিৰ্বাচন। ভাৰত স্বাধীন হোৱালৈ যিমানবাৰ চৰকাৰ গঠন হৈছিল তাৰ 5টা কাৰ্যকালতে চৰকাৰ গঠন কৰিছিল মুছলিম লীগে, নেতৃত্বত ছৈয়দ মহম্মদ ছাদুল্লাহ। কংগ্ৰেছ দলে গোপীনাথ বৰদলৈৰ নেতৃত্বত 2টা কাৰ্যকালৰ বাবে চৰকাৰ গঠন কৰে। এই সমগ্ৰ সময়ছোৱাত সমগ্ৰ ৰাজনীতিৰ কেন্দ্ৰবিন্দু আছিল উচ্ছেদ আৰু সংস্থাপন। অধিক শস্য উৎপাদন আৰু ভূমি বিকাশ নীতিৰ আধাৰত মুছলিম লীগ থিয় হ'ল পৌমুৱাক সংস্থাপনৰ পক্ষত। হতাশ হৈ পৰিল অসমৰ মধ্যবিত্ত। 1945ৰ 14 মাৰ্চত মহাত্মা গান্ধীলৈ গোপীনাথ বৰদলৈ পত্ৰ লিখি জনাইছিল যে ভূমি বন্দোবস্তি নীতিয়ে প্ৰতাৰণা কৰিছে থলুৱা। ইয়াৰ পাছত 1946 চনত অনুষ্ঠিত হ'ল নিৰ্বাচন। এই নিৰ্বাচনত মুছলমান প্ৰধান 34টা সমষ্টিৰ 31টাই লাভ কৰিলে মুছলিম লীগে। 3টাত জয়ী হ'ল জমিয়ত উলেমা। কিন্তু হিন্দু প্ৰধান 1টাও সমষ্টি লাভ নকৰিলে মুছলিম লীগে। 50টা সমষ্টিতে জয়লাভ কৰিলে কংগ্ৰেছে। 1946 চনত গঠন হ'ল গোপীনাথ বৰদলৈ চৰকাৰ। কংগ্ৰেছ চৰকাৰে আৰম্ভ কৰিলে উচ্ছেদ অভিযান। 1938ৰ জানুৱাৰীৰ পাছত অহাসকলক উচ্ছেদ আৰম্ভ। তদাৰকৰ দায়িত্বত ৰাজহ মন্ত্ৰী বিষ্ণুৰাম মেধি। উচ্ছেদক লৈ দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ল। মৌলানা ভাসানীৰ নেতৃত্বত আৰম্ভ হ'ল প্ৰবল আন্দোলন। ভাসানী হৈ পৰিল পৌমুৱা মুছলমানৰ অবিসম্বাদী নেতা। আলি জিন্নাও অসম পালেহি, কিন্তু উচ্ছেদ বন্ধ নহ'ল। আৰক্ষীৰ গুলীত নিহত হ'ল প্ৰতিবাদকাৰী। সমুখ সমৰত নামি পৰিল মুছলিম লীগ। এহাতে মুছলিম লীগ পৌমুৱা মুছলমানৰ প্ৰতিনিধি হৈ থিয় হ'ল, আনহাতে উচ্ছেদৰ জৰিয়তে অসমীয়া মধ্যবিত্তৰ মন জয় কৰিলে কংগ্ৰেছে। সেয়াই আছিল আৰম্ভণি। 1956 চনত অসমৰ মুখ্যমন্ত্ৰী হোৱাৰ পাছতেই বিমলা প্ৰসাদ চলিহাই আৰম্ভ কৰিলে বিদেশী বিতাৰণ অভিযান। কংগ্ৰেছৰ মুছলমান নেতৃত্বৰ তীব্ৰ আপত্তিৰ পাছতো বিদেশী বিতাৰণ চলি থাকিল। কিন্তু 1967ৰ নিৰ্বাচনত মুছলমান অধ্যুষিত অঞ্চলত বেয়া ধৰণে পৰাজিত হ'ল। তাৰ পাছৰে পৰা প্ৰব্ৰজন অনুপ্ৰৱেশ সন্দৰ্ভত নৰম হ'বলৈ ধৰিছে কংগ্ৰেছৰ স্থিতি। কিন্তু উচ্ছেদৰ ৰাজনীতিৰ অন্ত নপৰিল। এহাতে অব্যাহত থাকিল প্ৰব্ৰজন, আনহাতে চলি থাকিল উচ্ছেদৰ ৰাজনীতি। কোনো এখন চৰকাৰী অনুপ্ৰৱেশ বন্ধ কৰিবলৈ নললে স্থায়ী পদক্ষেপ। অনুপ্ৰৱেশক সদায়েই পৃষ্ঠপোষকতা দীঘল ৰাষ্ট্ৰই। ইয়াক কেন্দ্ৰ কৰিয়েই ঘূৰি থাকিল অসমৰ ৰাজনীতি। কোনোবাই যদি অনুপ্ৰৱেশকাৰীৰ পক্ষলৈ ৰাজনীতি কৰিছে, আন কোনোবাই উচ্ছেদক হাতিয়াৰ কৰি অসমীয়া মধ্যবিত্তৰ মন জয় কৰিবলৈ চেষ্টা চলাই গ'ল।
সেইবাবে চৰকাৰে NRCৰ ৰূপায়ণ নকৰে, অনুপ্ৰৱেশো বন্ধ নকৰে। তাৰ সলনি উচ্ছেদৰ ৰাজনীতিৰে সদায় অসমীয়া মধ্যবিত্তৰ মন জয়ৰ ৰাজনীতিহে কৰি যায়। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইও যেন সেই ইতিহাসৰে পুনৰাবৃত্তি কৰিব বিচাৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।